বছৰটোৰ তৃতীয়টো বানে ভয়ংকৰভাৱে ক্ষতিগ্ৰস্ত কৰিছে যমুনামুখৰ বিস্তীৰ্ণ অঞ্চল। মই বৰ্তমান উপস্থিতিছোঁ 27 নং ৰাষ্ট্ৰীয় ঘাইপথ সংযোগী সৰুপাতাৰ যমুনামুখ গড়কাপ্তানী পথৰ ওপৰত। ইয়াৰ গড়কাপ্তানী পথৰ ওপৰত একাটোকৈ পানী আৰু বিপদজনকভাৱে দেখিছে, মই সহজে কামৰাচন অনুৰোধ জনাম, ইয়াৰ বিপদজনকভাৱে কণ কণ শিশুলৈ, মহিলা শিশু বা বৃদ্ধ বৃদ্ধালৈ এইদৰে ট্ৰেক্টৰৰ সহায়ত পাৰ কৰিবলগীয়া হৈছে গড়কাপ্তানীৰ ৰাস্তাৰে। এয়া দেখিছে বিপদজনকভাৱে এক প্ৰকাৰ পাৰ কৰিছে আৰু মটৰচাইকেললৈকে পাৰ কৰিছে, এয়া দেখিছে। আৰু বিশেষকৈ ক'ব লাগিব যে 50 টকা অহা যোৱাৰ ক্ষেত্ৰত ট্ৰেক্টৰসমূহে লৈছে, স্থানীয় লোক আছে। বছৰটোৰ তৃতীয়টো বান প্ৰায় 30খন গাঁও যেতিয়া বৰ্তমান পানীৰ তলত ডুব গৈছে, যমুনামুখ কুৰুপতা ৰুটটো পানীৰ তলত ডুব গৈছে। এতিয়ালৈকে কোনো প্ৰশাসনৰ এনে যমুনামুখ অফিচাৰৰ বাহিৰে বেলেগ কোনো প্ৰশাসনৰ লোক আহি ইয়াত আমাক কোনো হেৰি দিয়া নাই। SDRFৰ নৌকা এতিয়া ট্ৰেক্টৰেৰে বহুত বিপদৰ মাজত পাৰ হৈছে, যমুনামুখৰ মানুহখিনি কুৰুপতা ওপৰ ফালে আহি আছে। বিন্দাকান্দি বিধায়ক বা আপোনাৰ ব্ৰহ্মপুৰৰ বিধায়ক নাই, এতিয়ালৈকে আহি পোৱা নাই। সিৰাজদিন আজমলটো আজিলৈকে ইলেকশ্যনৰ পিছত আমি দেখাই নাই। তেওঁ মানুহজন ক'ত আছে তেখেতক আমি অনুৰোধ কৰিছোঁ যে য'ত আছে আহি আমাক অলপ খবৰ লওক, যিহেতু আপোনাক ভোট দি আমি জিকাই পঠাইছোঁ। আমি ইমান দুৰ্দশাৰ মাজত আপুনি এবাৰ আহক, ক'ত আছে মানুহজনক এবাৰ চাওঁ আমি। বিধায়ক সিৰাজুদ্দিন আজমল বম্বেত আছে সূত্ৰমতে, আৰু বিধায়ক জিতু গোস্বামী থাইলেণ্ডত আছে। যিহেতু জিতু গোস্বামী ডাঙৰীয়াক আমি ভোট দি জিকা যেতিয়া এতিয়া নতুনভাৱে সোমাইছোঁ, তেখেত অহা নাই, শুনা পাইছোঁ তেওঁ বাহিৰত আছে। কিন্তু আমি দুখিত যে সিৰাজুদ্দিন আজমলক আমি ৰাইজে ভোট দিছোঁ, যমুনামুখৰ পৰা বহুত ভোটত জিকাই তেখেতক পঠাইছোঁ, তেখেত ক'ত আছে তেখেতক আমি অনুৰোধ কৰিছোঁ যাতে আমাক আহি এবাৰ খবৰ লওক। হয়, ৰাইজৰ খবৰ ল'বলৈ আহ্বান জনাইছে দুই এগৰাকী বিধায়ক, যিহেতু মুখ্যমন্ত্ৰীয়ে কঠোৰ হৈছে, কঠোৰ নিৰ্দেশ দিছে। আনকি AODFৰ দলৰ প্ৰধান বদৰুদ্দিন আজমলেও নিৰ্দেশ দিছে AODFৰ বিধায়কসমূহ ক্ষেত্ৰত পৰিদৰ্শন কৰিব লাগে। আৰু এয়া দেখিছে যমুনামুখ সৰুপথাৰ যিটো গড়কাপ্তানী ৰাস্তা আছে, গড়কাপ্তানী ৰাস্তাৰ ওপৰত একাটোকৈ পানী হৈছে আৰু যাৰ বাবে যাতায়াত বিপদজনকভাৱে যাতায়াত কৰিবলগীয়া হৈছে সাধাৰণ জনতা, আৰু ওখ স্থানলৈ টাপলি মেলিছে বানাক্ৰান্ত লোক। আৰু বিশেষকৈ ক'ব লাগিব প্ৰায় যোৱা ডবকা ৰাজচক্ৰৰ প্ৰায় 30খনৰো অধিক ৰাজগাঁও পানীৰ কবলত পৰিছে বছৰটোৰ তৃতীয়টো বানে। আৰু এই ক্ষেত্ৰত জিলা প্ৰশাসনেও কোনো ধৰণৰ সহযোগ কৰা নাই বুলি স্থানীয় লোকে অভিযোগ উত্থাপন কৰিছে।